নমস্কাৰ ইকুহিপাথৰ সমূহ দৰ্শকক মই চন্দামিতাই স্বাগতম জনাইছোঁ। আগন্তুক এল পি আৰু ইউ পি টেট পৰীক্ষাৰ অসমীয়া বিষয়ৰ চিলেবাছৰ এটি অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়। অসমীয়া ভাষাৰ উপভাষা সম্পৰ্কে আলোচনা আগবঢ়াবৰ বাবে আপোনালোকৰ মাজৰে বহুতে আমাক অনুৰোধ জনাইছিল আৰু সেই অনুৰোধ মৰ্মেই মই উক্ত বিষয়টিৰ ওপৰত এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসমীয়া ভাষা, এই ভাষাৰ উপভাষাসমূহ আৰু এই উপভাষাসমূহৰ বিশেষত্ব, আৰু লগতে ভিডিঅ'টোৰ শেষত মই কিছুমান প্ৰশ্ন উত্তৰৰ শিতান আপোনালোকৰ বাবে ৰাখিছোঁ। গতিকে অনুগ্ৰহ কৰি আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। পোনপ্ৰথমে আমি অসমীয়া ভাষাৰ উপভাষা সন্দৰ্ভত কিছু পৰিচয় দাঙি ধৰিবৰ বাবে যত্ন কৰিম। প্ৰথমতে এটা এনাউন্সমেণ্ট আছে, ষ্টেচন বুলি এটা সংস্থা আছে, তেওঁলোকে আপকামিং টেটৰ বাবে মক পেপাৰ ব্যৱস্থা কৰিছে। চ' আপোনালোকে যদি ইচ্ছুক হয় আপোনালোকৰ মাজত কোনোবাই মক টেষ্ট দিব বিচাৰিলে, তেতিয়াহ'লে এডুষ্টেচন নামৰ এপটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰিব। তাত আপোনালোকে গৈ আসাম টেট মক নামেৰে এই বিশেষ পেকেজটো আপোনালোকে পাৰ্চেচ কৰি আসামিজ আৰু ইংলিছ দুয়োটা মিডিয়ামতে আপোনালোকে এই মকখিনি এটেম্প কৰিব পাৰিব। আৰু আপোনালোকে যদি সেই ইকুহিপাথৰ পৰা গৈছে তেতিয়াহ'লে এটা বিশেষ কুপন কোড ইউজ কৰিব পাৰে, সেইটো হৈছে EKTET20, এডিচনেল 20% অফ আপোনালোকে পাব। তেতিয়া এইখিনিতে কৈ থওঁ, এইটো সম্পূৰ্ণ এটা থাৰ্ড পাৰ্টি, আমি এই মক পেপাৰখিনি প্ৰিপেয়াৰ কৰা নাই, চিম্পলি আমি প্ৰমোটহে কৰিছোঁ। পুনতে আমি চাওঁ ভাষা আৰু উপভাষা সম্পৰ্কে। ছাৰ আব্ৰাহাম গ্ৰিয়াৰছনে তেওঁৰ লিংগুইষ্টিক ছাৰ্ভে অৱ ইণ্ডিয়া গ্ৰন্থত ভাষা আৰু উপভাষাক পৰ্বত আৰু পাহাৰৰ সৈতে তুলনা কৰিছিল। যেনেদৰে পৰ্বত আৰু পাহাৰৰ সংজ্ঞা নিৰূপণ কৰি দুয়োৰে মাজৰ পাৰ্থক্য নিৰূপণ কৰাটো কিছু কঠিন হৈ পৰে, তেনেদৰে ভাষা আৰু উপভাষাৰ ক্ষেত্ৰতো কিছু জটিল হৈ পৰে দুয়োৰে মাজৰ সীমাৰেখা নিৰ্ধাৰণ কৰাটো। আৰু এইখিনিতে জানিবলগীয়া কথাটো হ'ল যে ছাৰ আব্ৰাহাম গ্ৰিয়াৰছনৰ যিখন লিংগুইষ্টিক ছাৰ্ভে অৱ ইণ্ডিয়া নামৰ গ্ৰন্থ, এই গ্ৰন্থখনৰ দ্বাৰাই ভাৰতত উপভাষা অধ্যয়নৰ এক নতুন বাট সূচনা হৈছিলে। আৰু যদি পৰীক্ষাত সোধা হয় যে কোনখন গ্ৰন্থৰ জৰিয়তে ভাৰতত উপভাষাৰ আলোচনা আৰম্ভ হয় বা উপভাষা সম্পৰ্কীয় অধ্যয়নৰ সূচনা হয়, তেতিয়াহ'লে তাৰ উত্তৰটো হ'ব লিংগুইষ্টিক ছাৰ্ভে অৱ ইণ্ডিয়া, যাৰ ৰচক হৈছে ছাৰ আব্ৰাহাম গ্ৰিয়াৰছন। আমি প্ৰত্যেকে জানো যে ভাষা হৈছে মানুহৰ মনৰ ভাৱ প্ৰকাশৰ মাধ্যম, আৰু বহল অৰ্থত ই হৈছে সমগ্ৰ মানৱ জাতিৰে সভ্যতা আৰু সংস্কৃতিৰ মাপকাঠি। অৰ্থাৎ ভাষা হৈছে একো একোটা জাতিৰ পৰিচায়ক, আৰু আমাৰ যি বৃহত্তৰ অসম ভূমি, সেই অসম ভূমিৰ প্ৰধান ভাষা বা মাতৃভাষা হৈছে অসমীয়া। আমি যেতিয়া অসমীয়া ভাষাৰ উদ্ভৱ আৰু ক্ৰমবিকাশ সম্পৰ্কে পঢ়িছিলোঁ, আপোনালোকে যদি সেই ভিডিঅ'টো চাইছে তেতিয়াহ'লে আপোনালোকৰ নিশ্চয় মনত আছে যে আমাৰ অসমীয়া ভাষাটোৰ উৎপত্তি হৈছে মাগধী প্ৰাকৃতৰ পৰা বা মাগধী অপভ্ৰংশৰ পৰা, যিয়ে খ্ৰীষ্টীয় দশম শতিকাত এক নিজস্ব ৰূপ পায়। আৰু পৰৱৰ্তী সময়ত এই ভাষাৰ জৰিয়তে বিভিন্ন সাহিত্যৰ সৃষ্টি হয়, আৰু লগতে ভাৰতীয় সংবিধানৰ দ্বাৰাইও এই ভাষাটোৱে এক স্বীকৃতি লাভ কৰে। কিন্তু যদিও এই বিশাল ভূখণ্ডত বিয়পি পৰা ভাষাটোক আমি সামগ্ৰিকভাৱে অসমীয়া ভাষা হিচাপে নিৰ্ধাৰণ কৰা হৈছে, তথাপি এই ভাষাটোৰ অঞ্চল অনুযায়ী বিভিন্ন আঞ্চলিক ৰূপ দেখা যায় বা স্থানীয় ৰূপ দেখা যায়, আৰু ভাষাগত বিচিত্ৰতা দেখিবলৈ পোৱা যায়। ভাষাৰ প্ৰধান বিশেষত্বই হৈছে ইয়াৰ বিচিত্ৰতা, অৰ্থাৎ এক বৈচিত্ৰময় ভাষাৰ প্ৰকাশ দেখিবলৈ পোৱা যায়। এতিয়া আমি চাম যে এটা ভাষাৰ পৰা উপভাষানো কেনেকৈ সৃষ্টি হয়, যে ভৌগোলিক অৱস্থিতি, জনবসতিৰ গঠন প্ৰক্ৰিয়া, অৰ্থনৈতিক বা সামাজিক শ্ৰেণী, বৃত্তিগত সম্প্ৰদায় আদিৰ ওপৰত ভিত্তি কৰি ভাষাই ভিন ভিন ৰূপত আত্মপ্ৰকাশ কৰে। ইয়াৰে যিটো ভৌগোলিক অৱস্থিতি বুলি কোৱা হৈছে যে আগৰ দিনত প্ৰাচীন কালত যেতিয়া যাতায়াতৰ সুবিধা আজিৰ দৰে সুচল নাছিলে, আৰু এটা অঞ্চলৰ পৰা আন এটা অঞ্চললৈ মাজত যদি কেতিয়াবা নদী বা পথাৰ ইত্যাদি এনেধৰণৰ প্ৰাকৃতিক কিছুমান উপাদান থাকিছিল যিবোৰ পাৰ হৈ পেলাই মানুহে এটা অঞ্চলৰ পৰা আন এটা অঞ্চললৈ সহজে যোগাযোগ কৰিব নোৱাৰিছিল, তেতিয়া দুটা অঞ্চলৰ মাজত কিছুমান ভাষিক পাৰ্থক্যই দেখা দিছিল, আৰু যুগৰ পিছত যুগ ধৰি সেই ভাষাটোৱে ব্যৱহাৰ হৈ মানুহৰ মুখত প্ৰচলিত হৈ হৈ সেই ভাষাটোৱে এটা স্থায়ী ৰূপ পায়, আৰু তেনেকৈয়ে বহুকেইটা অঞ্চলৰ মাজত ভাষিক পাৰ্থক্যৰ একো একোটা সৃষ্টি হয়। ঠিক তেনেদৰে জনবসতিৰ গঠন প্ৰক্ৰিয়া বা অৰ্থনৈতিক, সামাজিক, বৃত্তিগত ইত্যাদি শ্ৰেণীয়েও তেনেধৰণৰ ভাষাৰ ভিন ভিন ৰূপ দিয়াত এক অৱদান আগবঢ়ায়। এটা অঞ্চলৰ ভাষাৰ সৈতে আন এটা অঞ্চলৰ ভাষাৰ মাজত বাকধ্বনি, বাক্যৰ গাঁথনি, শব্দভাণ্ডাৰ আদিৰ বিভিন্ন পাৰ্থক্যই দেখা দিয়ে।
ভাষাৰ এনে সুকীয়া ৰূপসমূহেই হৈছে উপভাষা আৰু ভাষা হৈছে উপভাষাৰেই সমষ্টি গতিকে আপোনালোকে নিশ্চয় জানিব পাৰিছে যে এটা ভাষাৰ পৰানো উপভাষাৰ কেনেদৰে সৃষ্টি হয় এতিয়া আমি চাম যে বহুতকেইটা উপভাষাৰ মাজৰ পৰা এটা ভাষাই কেতিয়ানো মান্য ভাষাৰ মৰ্যাদা পায় এটা ভাষা সম্প্ৰদায়ৰ কোনো এটা উপভাষাই সামাজিক সাংস্কৃতিক শৈক্ষিক ৰাজনৈতিক অৰ্থনৈতিক কাৰণবশতঃ বিশেষ মৰ্যাদা লাভ কৰি অন্য উপভাষাৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰে আৰু এক বৃহত্তৰ ভূখণ্ডত আনুষ্ঠানিক যাক ফৰ্মেল বা অফিচিয়েল লেংগুৱেজ বুলি ক'ব পাৰি সেইদৰে আনুষ্ঠানিক ভাষা হিচাপে পৰিগণিত হয় এনে মৰ্যাদাসম্পন্ন উপভাষাটোৱে মান্য ভাষাৰ বা ষ্টেণ্ডাৰ্ড লেংগুৱেজৰ নাম পায় গতিকে আমি জানিব পাৰিছোঁ যে মান্য ভাষাও আচলতে এক প্ৰকাৰৰ উপভাষাহে কিন্তু সেই উপভাষাটো অন্য উপভাষাতকৈ কিছু পৰিমাণে পৃথক বা এক বিশিষ্ট মান সম্পন্ন সেইবাবে সেই ভাষাটোৱে মান্য ভাষাৰ মৰ্যাদা পায় আৰু পৰৱৰ্তী সময়ত সেই মান্য ভাষাটোৱে অফিচিয়েল লেংগুৱেজ বা চৰকাৰী ভাষা হিচাপে পৰিগণিত হয় আৰু আমি প্ৰত্যেকেই জানো যে আমাৰ ভূখণ্ডৰ বা বৃহত্তৰ অসম ভূমিৰ আমাৰ মান্য ভাষাটো হৈছে অসমীয়া আৰু এই অসমীয়া ভাষাটোৱেনো মান্য ভাষাৰ ৰূপ কেনেদৰে পালে অৰ্থাৎ আমি লিখিতভাৱে যিটো ভাষাৰ ব্যৱহাৰ কৰোঁ সেই ভাষাটোৱে কেনেকৈনো মান্য ভাষাৰ ৰূপ পালে তাৰ যদি আমি কিছু বিশ্লেষণ কৰিবলৈ যাওঁ আমি এনেদৰে ক'ব পাৰোঁ যে যেতিয়া বেপ্টিষ্ট মিছনাৰীসকল অসমলৈ আহিছিল 1836 খ্ৰীষ্টাব্দত তেতিয়া তাৰ পূৰ্বৰ সময়খিনিত অসমীয়া ভাষা সাহিত্যৰভাৱে কিছু সংকটপূৰ্ণ সময় আছিলে আৰু যেতিয়া মিছনাৰীসকল অসমলৈ আহিলে প্ৰধানতঃ খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে কিন্তু তেওঁলোকে অসমীয়া ভাষাৰ অসমতেই অসমীয়া ভাষাৰ এই দুৰৱস্থা দেখি তেওঁলোক যথেষ্ট আচৰিত হৈছিল আৰু দুঃখিত হৈছিল আৰু লগতে অসমৰ স্থানীয় কেইগৰাকীমান লোকৰ সৈতে তেওঁলোকে এই ভাষাটি উদ্ধাৰ কৰিবৰ বাবে বিভিন্ন প্ৰচেষ্টা হাতত লৈছিল তেওঁলোকে ব্যাকৰণ ৰচনা কৰিছিল অভিধান ৰচনা কৰিছিল আৰু বিভিন্ন সাহিত্য আৰু লগতে অৰুণোদয় নামৰ এখন আলোচনীৰো তেওঁলোকে সৃষ্টি কৰিছিল আৰু তেওঁলোকে যিহেতু অসমৰ শিৱসাগৰ জিলাত তেওঁলোকে বসতি স্থাপন কৰিছিল পুনতে শদিয়াৰ পৰা আৰম্ভ কৰি তেওঁলোকে শিৱসাগৰলৈকে তেওঁলোকৰ বিস্তৃতি আছিল গতিকে সেই অঞ্চলৰ ভাষাটোৱে এক বিশিষ্ট ৰূপ লাভ কৰিছিল আৰু সাহিত্যতো ব্যৱহাৰ হৈছিল সেইবাবেই আমি ক'ব পাৰোঁ যে পৰৱৰ্তী সময়ত শিৱসাগৰ অঞ্চলত কথিত ভাষাটোৱে এক মান্য ৰূপ পোৱাত বিশেষ অৰিহণা আগবঢ়ালে আৰু পৰৱৰ্তী সময়ত শিৱসাগৰ অঞ্চলৰ কথিত ভাষাটোৱে এক মান্য ভাষা হিচাপে মৰ্যাদা লাভ কৰিবলৈ সক্ষম হ'ল গতিকে যদি প্ৰশ্নত সোধা হয় যে অসমীয়া ভাষাৰ মান্য ভাষাটো কোন অঞ্চলৰ কথিত ভাষাৰ ওপৰত ভিত্তি কৰি গঢ় লৈ উঠিছে তেতিয়াহ'লে তাৰ উত্তৰটো হ'ব শিৱসাগৰ জিলাৰ কথিত ৰূপৰ ওপৰত ভিত্তি কৰি অসমীয়া ভাষাৰ মান্য ৰূপটো প্ৰতিষ্ঠিত হৈছে এতিয়া আমি চাম বৃহত্তৰ অসমীয়া ভাষাৰ যিসমূহ স্থানীয় ৰূপ পোৱা যায় সেই স্থানীয় ৰূপসমূহ বা উপভাষাসমূহক বিভিন্ন পণ্ডিতসকলে কিদৰেনো বিভাজন কৰিছে আমি পোনপ্ৰথমে চাম ডক্টৰ বাণীকান্ত কাকতিদেৱে কৰা বিভাজন আৰু তেওঁ অসমীয়া ভাষাটোক মূলতঃ দুটা ভাগত ভাগ কৰিছিল পূব অসমৰ ভাষা আৰু পশ্চিম অসমৰ ভাষা ইয়াৰে পূব অসমৰ ভাষাৰ বিস্তৃতি আছিলে শদিয়াৰ পৰা গুৱাহাটীলৈকে আৰু পশ্চিম অসমৰ ভাষা আছিলে কামৰূপৰ পৰা গোৱালপাৰালৈকে যদিও এই ভাষাসমূহৰ মাজতো বিভিন্ন স্থানীয় ৰূপ দেখা যায় কিন্তু তথাপিও তেওঁ মূলতঃ এই দুটা ভাগতেই অসমীয়া ভাষাৰ উপভাষাক তেওঁ আলোচনা কৰি দেখুৱাইছিল ইয়াৰ পিছত ডক্টৰ গোলোক চন্দ্ৰ গোস্বামীয়ে কাকতিদেৱে দেখুৱাই যোৱা সেই নিৰ্দেশনা অনুসৰিয়েই পূব অসমৰ ভাষা আৰু পশ্চিম অসমৰ ভাষাক তেওঁ নিজস্ব ধৰণে দুটা নামাকৰণ কৰে সেই দুটা হৈছে ক্ৰমে উজনি অসমৰ ভাষা আৰু নামনি অসমৰ ভাষা ইয়াৰে উজনি অসমৰ ভাষা হৈছে শদিয়াৰ পৰা নগাঁও শোণিতপুৰলৈকে তেওঁ বিস্তৃতি দেখুৱাইছে তাৰপাছত নামনি অসমৰ ভাষাক তেওঁ বৰ্ণনা কৰিছে কামৰূপৰ পৰা গোৱালপাৰালৈকে বিয়পি পৰা সেই ঠাইচোৱাক আৰু তেওঁ লগতে এটি মধ্য অসমৰ ভাষা হিচাপে অন্য এটি তেওঁ বিভাজন কৰি দেখুৱাইছে ভাষাৰ ক্ষেত্ৰত আৰু মধ্য অসমৰ ভাষাই সামৰি লৈছে দৰং মৰিগাঁও আৰু কামৰূপ জিলাক এইদৰে গোলোক চন্দ্ৰ গোস্বামীৰ এটা অধিক বিস্তৃতি দেখিবলৈ পোৱা যায় বাণীকান্ত কাকতিদেৱৰ তুলনাত নেক্সট উপেন্দ্ৰনাথ গোস্বামীয়ে তেওঁ প্ৰধানকৈ তিনিটা ভাগত বিভাজন কৰিছে উজনি নামনি আৰু মধ্য অসমৰ ভাষা হিচাপে কিন্তু তেওঁৰ যিখন উপভাষা সম্পৰ্কীয় গ্ৰন্থ আছিলে সেই গ্ৰন্থখনৰ নাম আছিল এ ষ্টাডি অফ কামৰূপী এ ডায়েলেক্ট অফ আছামিজ এই গ্ৰন্থখন আছিলে অসমীয়া ভাষাৰ উপভাষা সন্দৰ্ভত
কৰা প্ৰথমখন গৱেষণা গ্ৰন্থ আৰু যিহেতু গ্ৰন্থখনৰ নামেই আছিলে এ ষ্টাডি অফ কামৰূপী গতিকে এই গ্ৰন্থত তেওঁ কামৰূপী উপভাষা সম্পৰ্কেহে বিস্তৃত আলোচনা আগবঢ়াইছে আৰু তেওঁ কামৰূপী উপভাষাৰ স্থানীয় ৰূপসমূহ যেনে বৰপেটা সুন্দৰীদিয়া ভৱানীপুৰ পলাশবাৰী ছয়গাঁও বকো আদি অঞ্চলৰ স্থানীয় ৰূপসমূহৰ পাৰ্থক্য তেওঁ বিস্তাৰিতভাৱে আলোচনা কৰি দেখুৱাইছে নেক্সট ৰমেশ পাঠক ছাৰে তেওঁৰ অসমীয়া ভাষাৰ ইতিহাস নামৰ গ্ৰন্থখনত অসমীয়া ভাষাৰ উপভাষাক প্ৰধানতঃ তিনিটা ভাগত ভাগ কৰিছে এটা হৈছে উজনি অসমৰ ভাষা আৰু নামনি অসমৰ ভাষাটোক তেওঁ কামৰূপীয়া আৰু গোৱালপৰীয়া হিচাপে বৰ্ণনা কৰি দেখুৱাইছে তেওঁ পৃথককৈ নামনি অসমৰ ভাষা বুলি বৰ্ণনা কৰা নাই এই তিনিটা ভাগকো আকৌ কিছুমান স্থানীয় ৰূপত তেওঁ ভাগ কৰিছে তলত এটি চিহ্ন দেখুওৱা হৈছে আৰু সেই চিহ্নটিত আছে যে অসমীয়া ভাষাৰ উপভাষাসমূহক তেওঁ কিদৰেনো বিস্তৃত ৰূপত ভাগ কৰি দেখুৱাইছে যে উজনি অসমৰ ভাষাকো তেওঁ শিৱসাগৰীয়া আৰু নগঞা এইদৰে দুটা ভাগত ভাগ কৰিছে কামৰূপী উপভাষাক তেওঁ আকৌ চাৰিটা ভাগত ভাগ কৰিছে বৰপেটীয়া নলবৰীয়া পাতিদৰঙীয়া আৰু পলাশবৰীয়া বা ছয়গঞা আকৌ গোৱালপৰীয়া উপভাষাক তেওঁ পূব আৰু পশ্চিম এইদৰে ভাগ কৰি আকৌ পুনৰবাৰ দুধনৈ শালকোচা ইত্যাদি বেলেগ বেলেগ ধৰণৰ অঞ্চলৰ বেলেগ বেলেগ ভাষাসমূহক তেওঁ স্থানীয় ৰূপসমূহৰ সম্পৰ্কেও তেওঁ আলোচনা কৰি দেখুৱাইছে এইদৰে আমি অসমীয়া ভাষাৰ উপভাষা সন্দৰ্ভত যি বিভাজন সেই বিভাজনৰ মাজতো পণ্ডিতসকলৰ মাজত তেওঁলোকৰ নিজস্ব ধৰণে কৰা বিভাজনসমূহৰ আমি পাৰ্থক্য দেখিবলৈ পাওঁ এতিয়া আমি চাম উজনি অসমৰ আৰু কামৰূপী উপভাষাৰ মাজত থকা কিছুমান পাৰ্থক্য যিটো পৰীক্ষাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ কিন্তু উজনি অসমৰ ভাষা আৰু নামনি অসমৰ ভাষাৰ মাজত বিভিন্ন পাৰ্থক্য আছে সকলোবোৰ সামৰি লোৱাটো সম্ভৱ নহয় একেটা ভিডিঅ'ত গতিকে মই প্ৰয়োজনীয় বুলি ভবা কিছুমান পইণ্টহে মই ইয়াতে আলোচনা কৰি দেখুৱাইছোঁ যে প্ৰথমতেই মই লৈছোঁ যে মান্য অসমীয়াত শ্বাসাঘাত উপধা অক্ষৰত পৰে আৰু কামৰূপী উপভাষাত শ্বাসাঘাত পৰে আদি অক্ষৰত এতিয়া ইয়াতে দুটা জানিবলগীয়া কথা আছে এটা হৈছে শ্বাসাঘাত আৰু এটা হৈছে উপধা অক্ষৰনো কি শ্বাসাঘাত মানে হৈছে শ্বাসৰ আঘাত মানে আমি যদি কেতিয়াবা এটা শব্দ কওঁ তেতিয়াহ'লে সেই শব্দটোত আমি কেতিয়াবা সচেতনভাৱে বা কেতিয়াবা অৱচেতনভাৱে আমি সেই শব্দটোৰ কোনো এটা অংশত বিশেষকৈ জোৰ দিওঁ আৰু সেই জোৰ দিওঁতে আমাৰ শ্বাসৰ মানে উশাহত যিটো আঘাত পায় তাক কোৱা হয় শ্বাসাঘাত বুলি আৰু মান্য অসমীয়াত এই শ্বাসাঘাত সদায় উপধা অক্ষৰত পৰে বুলি ডক্টৰ বাণীকান্ত কাকতিদেৱে মন্তব্য কৰিছিল এইখিনিতে আপোনালোকে মন কৰিব যে আখৰ আৰু অক্ষৰৰ মাজত এক পাৰ্থক্য আছে আখৰ শব্দই চাক্ষুচিহ্নৰ গোট বা এককক বুজায় আৰু অক্ষৰ শব্দই বুজায় এটা মাথোন হৃদস্পন্দনত উচ্চাৰিত ধ্বনি বা ধ্বনিৰ সমষ্টি উদাহৰণস্বৰূপে আমি যদি কুমৰা শব্দটোৱে লওঁ কামৰূপী উপভাষাত উচ্চাৰিত হোৱা কুমৰা নামৰ এই শব্দবিধ ইয়াতে আখৰ আছে তিনিটা এটা হৈছে কট হস্যকাৰ কু এটা হৈছে ম আৰু এটা হৈছে ৰা কিন্তু ইয়াতে অক্ষৰ আছে দুটা মানে এটা একেটা মাথোন হৃদস্পন্দনত উচ্চাৰিত ধ্বনি মানে আমি যেতিয়া কুম ৰা বুলি কওঁ তাত দুটা অক্ষৰ আছে কুমটো হৈছে এটা অক্ষৰ আৰু ৰাটো হৈছে এটা অক্ষৰ গতিকে ইয়াতে কুম শব্দটো আদি অক্ষৰ হিচাপে ব্যৱহাৰ হৈছে আৰু আদি অক্ষৰত কি পৰিছে যে কামৰূপী উপভাষাত আদি অক্ষৰত শ্বাসাঘাত পৰিছে আৰু এটা যদি উদাহৰণ দিওঁ যে কামৰূপী উপভাষাত নাজানো বোলা শব্দটো নাজনো বুলি কয় আৰু ইয়াৰে নাজনোটোতো দুটা অক্ষৰ আছে এটা হৈছে নাজ আৰু এটা হৈছে নো আৰু নাজটো হৈছে আদি অক্ষৰ আৰু আদি অক্ষৰত ইয়াতে শ্বাসাঘাত পৰিছে কামৰূপী উপভাষাত আদি অক্ষৰত শ্বাসাঘাত পৰাৰ বাবে তাৰ পৰৱৰ্তী স্বৰধ্বনি লোপ পায় নেক্সট কামৰূপী উপভাষাৰ এটা বিশেষ লক্ষণ হৈছে অপিনিহিতি আৰু অপিনিহিতি মানে হৈছে ইয়াৰ অৰ্থটো হৈছে যে একেটা শব্দত থকা পৰৱৰ্তী অক্ষৰত থকা ই ধ্বনি বা উ ধ্বনি পূৰ্ৱৱৰ্তী স্থানলৈ হোৱা স্থানান্তৰকেই অপিনিহিতি বুলি কোৱা হয় যেনে উদাহৰণ দিলে আপোনালোকে ধৰিব পাৰিব যে ধনিয়া শব্দটো কামৰূপী উপভাষাত ধইনা বুলি কোৱা হয় আৰু তেনেদৰে বামুণীয়াটো কোৱা হয় বামুইনা আৰু নাৰিকল শব্দটোক যেনেকৈ নাৰিকল বুলি কোৱা হয় ইয়াতে আপোনালোকে দেখিব পাৰিছে যে কেনেকৈনো ধনিয়াটো দীৰ্ঘৈটো পিছ নৰ পিছত আছে কিন্তু কামৰূপী উপভাষাত ধইনাতনো নৰ আগত আহি গৈছে ইটো হস্য ইটো গতিকে এনেধৰণৰ বিশেষত্বকে বোলা হয় অপিনিহিতি আপোনালোকে মনত ৰাখিব যে অপিনিহিতি হৈছে কামৰূপী উপভাষাৰ এটা বিশেষ লক্ষণ তাৰপাছত জানিবলগীয়া কথাটো হৈছে যে কামৰূপী উপভাষাত বিশিষ্ট স্বৰধ্বনি সাতটা আৰু মান্য অসমীয়াত বিশিষ্ট স্বৰধ্বনি হৈছে আঠটা আপোনালোকে যদি স্বৰধ্বনি আৰু ব্যঞ্জনধ্বনি সম্পৰ্কীয় ভিডিঅ'টো চাইছে তেতিয়াহ'লে নিশ্চয় গম পাব যে বিশিষ্ট স্বৰধ্বনি হৈছে
অমান্য অসমীয়াত আঠটা আৰু ইয়াৰে অ স্বৰধ্বনিটো পোৱা নাযায়। আপোনালোকে অ স্বৰধ্বনি আৰু অ স্বৰধ্বনিৰ মাজত কনফিউজ নহ'ব। এই ওপৰত অৰ ওপৰত যেনেদৰে এটা কমাৰ দৰে চিন এটা আছে সেইটোক বোলা হয় অ স্বৰধ্বনি, আৰু যাৰ উচ্চাৰণ পায় ওৰ নিচিনা সেই স্বৰধ্বনিটোৰ ব্যৱহাৰ কামৰূপী উপভাষাত নাই। আৰু বিশিষ্ট ব্যঞ্জন হৈছে কামৰূপী উপভাষাৰ বিশিষ্ট ব্যঞ্জন হৈছে 21টা। তাৰপাছত কামৰূপী উপভাষাত একেটা শব্দত থকা পৰৱৰ্তী আ ধ্বনি প্ৰায়ে পূৰ্ৱৰ্তী আখৰলৈ আগমন হয়। যেনে চকাটো, যেনেদৰে মান্য ভাষাত চকা শব্দটো কামৰূপী উপভাষাত চাকা, টকাটো টাকা, ৰজাটো ৰাজা, এনেধৰণে ব্যৱহাৰ হয়। তাৰপাছত মান্য অসমীয়া আৰু কামৰূপী উপভাষাৰ বহুবচনৰ চিনসমূহো ভিন ভিন হয়। যেনেদৰে আমি যদি মান্য অসমীয়াত বস্তুবোৰ বা বস্তুবিলাক বুলি কওঁ, সেইবোৰ হ'ব কামৰূপী উপভাষাত বস্তুগিলা, বস্তুমাখা, বা মানুহবিলাক, মানুহবোৰ, এইটো হ'ব মানুহগিলা। কোনো কোনো স্থান বিশেষে মানুহগিলাক বা গিলান এনেধৰণেও প্ৰয়োগ কৰা দেখিবলৈ পোৱা যায়। তাৰপাছত স্থানবাচক বা কালবাচক সৰ্বনামবোৰ ব্যক্তিবাচক সৰ্বনামবোৰো বেলেগ বেলেগ হয়। যেনেকৈ এতিয়া কালবাচক সৰ্বনামটোক ইতে বা ইটা, বা বৰপেটা অঞ্চলত বোধ কৰোঁ এথেন বা এথান, এনেধৰণে তেওঁলোকে প্ৰয়োগ কৰে। তেতিয়াটো তিতে বা তেথান বুলি তেওঁলোকে প্ৰয়োগ কৰে। এইফালেটো কোৱা হয় ইফলে, বা তাৰ লগতে ইহঁত, সিহঁত, এই ধৰণৰ ব্যক্তিবাচক সৰ্বনামবোৰক আহোন, তাহোন ইত্যাদি ধৰণে কামৰূপী উপভাষাত ব্যৱহাৰ কৰা দেখা যায়। শব্দগত পাৰ্থক্য বহু পৰিমাণে দেখা যায়, যিহেতু বহুত শব্দ আছে ব্যৱহাৰ হোৱা, গতিকে সকলোবোৰ সম্ভৱ ইয়াতে এড কৰাটো সম্ভৱ নহয়। মই কেৱল কেইটামান উদাহৰণ দিব পাৰোঁ, যে যেনেকৈ বৰষুণটোক বৈধান বুলি কয়, জলকীয়াটোক ভজলুক বুলি কয়, তেনেধৰণৰ বিভিন্ন শব্দ আছে যিবোৰ মান্য অসমীয়াতকৈ বহুত পৃথক, গতিকে তেনেধৰণৰ শব্দবোৰ আপোনালোকে বিস্তৃতভাৱে অধ্যয়ন কৰিব বুলি আমি আশা ৰাখিছোঁ। নেক্সট আমি গোৱালপৰীয়া উপভাষা সম্পৰ্কে চাওঁ কিছু পৰিমাণে, যে পূৰ্বৰ অবিভক্ত গোৱালপাৰা জিলাত বৰ্তমান গোৱালপাৰা, ধুবুৰী আৰু কোকৰাঝাৰ আৰু এই বৃহত্তৰ অঞ্চলত কোৱা কথিত ভাষাটোকেই গোৱালপৰীয়া উপভাষা বুলি কোৱা হয়। আৰু স্থানীয় মানুহে এই ভাষাটোক ৰংপুৰী ভাষা, ৰাজবংশী ভাষা বা দেশী ভাষা ইত্যাদি নামেৰেও তেওঁলোকে উল্লেখ কৰে। আৰু এইখিনিতে এটি গুৰুত্বপূৰ্ণ কথা, যে ছাৰ আব্ৰাহাম গ্ৰিয়াৰছনে ৰাজবংশী শব্দটো তেওঁৰ গ্ৰন্থত পোনপ্ৰথমে ব্যৱহাৰ কৰিছিল। এই গোৱালপৰীয়া উপভাষাটোকো আকৌ ডক্টৰ ৰমেশ পাঠকে পূব আৰু পশ্চিম হিচাপে দুটা ভাগত ভাগ কৰি দেখুৱাইছে, আৰু অভয়াপুৰী, দুধনৈ, গৌৰীপুল, শালকোচা আদি অঞ্চলৰ মাজতো তেওঁ ভাষিক পাৰ্থক্য নিৰ্ণয় কৰিছে। যিদৰে কামৰূপী উপভাষাটোৰো আকৌ বৰপেটাত বেলেগ এটা ৰূপ দেখা যায়, বা ছয়গাঁও, বকো, পলাশবাৰী অঞ্চলত ভিন্ন ধৰণৰ ৰূপ দেখিবলৈ পোৱা যায়। ছয়গাঁও, পলাশবাৰী, মিৰ্জা এনে অঞ্চলৰ লগত যিদৰে নলবৰীয়া বা বৰপেটীয়া উপভাষাৰ পাৰ্থক্য দেখা যায়, তেনেদৰে আকৌ সামগ্ৰিকভাৱে গোৱালপৰীয়া উপভাষা বুলি যদিও কোৱা হৈছে, ইয়াৰো স্থানীয় ৰূপসমূহ ভিন ভিন। গতিকে অভয়াপুৰী অঞ্চলৰ ভাষাৰ লগত দুধনৈ অঞ্চলৰ ভাষাৰ কিছু পাৰ্থক্য দেখা যায়, গৌৰীপুৰ অঞ্চলৰ লগত শালকোচাৰ বিভিন্ন পাৰ্থক্য দেখা যায়, এনেধৰণৰ ভাষিক পাৰ্থক্য তেওঁ নিৰ্ণয় কৰি দেখুৱাইছে। আমি যদি কিছু সংখ্যক গোৱালপৰীয়া উপভাষাৰ আমি বিশেষত্বলৈ মন কৰোঁ, তেতিয়াহ'লে দেখিম যে গোৱালপৰীয়া উপভাষাত বিশিষ্ট স্বৰধ্বনি হৈছে 7টা, আৰু কামৰূপী উপভাষাৰ দৰে অ ধ্বনিটো গোৱালপৰীয়া উপভাষাত নাই, আৰু বিশিষ্ট ব্যঞ্জন ধ্বনি হৈছে 29টা, আৰু ছ হৈছে এটা বিশিষ্ট ধ্বনি যাৰ গোৱালপৰীয়া উপভাষাত বহুল প্ৰয়োগ দেখিবলৈ পোৱা যায়। তাৰপাছত মান্য অসমীয়াৰ অ ধ্বনি কেতিয়াবা গোৱালপৰীয়াত উলৈ পৰিৱৰ্তন হয়, যেনেদৰে মইটো হয় মুই, তই হয় তুই ইত্যাদি। আৰু কিছুমান শব্দৰ ঐ ধ্বনি লোপ পায়, যেনে গৰৈ শব্দটো গৰাই, তাৱৈ শব্দটো তাৱাই, এনেধৰণে তেওঁলোকে ব্যৱহাৰ কৰে। তাৰপাছত নিৰ্দিষ্টতাবাচক প্ৰত্যয় হিচাপে তা, জালনা, চাকা, চাৰি ইত্যাদি ব্যৱহাৰ কৰা হয়। ইয়াৰ মই ভাঙনি কৰি দিছোঁ। আমি যেনেকৈ হাতখন বুলি মান্য অসমীয়াত ব্যৱহাৰ কৰোঁ, গোৱালপৰীয়া উপভাষাত হাত তা বুলি কোৱা হয়। আৰু আমি যেনেকৈ মান্য ভাষাত ব্যৱহাৰ কৰোঁ ভাতখিনি, তেওঁলোকে নিৰ্দিষ্টতাবাচক প্ৰত্যয় হিচাপে ব্যৱহাৰ কৰে ভাত জালনা। তাৰপাছত আম চকলটোক কোৱা হয় আম চাকা ইত্যাদি ধৰণে। তাৰপাছত বহুবচনৰ প্ৰয়োগবোৰ হৈছে এনেধৰণৰ, যে বুৰ, বিলাক, হত, এইবোৰৰ ব্যৱহাৰ হৈছে, যে মানসিক, গোলা, তেওঁলোকে বুৰ বা বিলাকটোত গোলা বুলি তেওঁলোকে বহুবচনৰ প্ৰয়োগ কৰে। মানসিক গোলা, কামাৰ হৰ, হৰ মানে হৈছে হত,
আমি টুক তেওঁলোকে আমরা তুমি টু তোমরা ইত্যাদি ধরনে গোয়ালপরিয়া উপভাষাত ব্যবহার করা হয়। গতিকে অসমীয়া ভাষার উপভাষার এক পরিচয়মূলক ধারণা মই দিবর ভাবে যত্ন করিল। এতিয়া আমি আগবাড়িছো প্রশ্ন উত্তর শিতানলৈ আৰু আৰম্ভণিতে আমি চাওঁ যে ডক্টৰ বাণীকান্ত কাকতীয়ে অসমীয়া ভাষাৰ উপভাষাক প্ৰধানত কেইটা ভাগত ভাগ কৰিছে আৰু ইয়াৰ উত্তৰটো হ'ব দুটা ভাগত। এই প্ৰশ্নটো যদি আহে যে অসমীয়া ভাষাৰ প্ৰধান উপভাষা কেইটা, তেতিয়াও দুটা হ'ব বুলিয়েই আমি ছাজেষ্ট কৰিব বিচাৰিম। কাৰণ বহুতো ভাষাতাত্ত্বিক পণ্ডিতে বা বহুতো এক্সামিনাৰে ডক্টৰ বাণীকান্ত কাকতিদেৱে আগবঢ়োৱা মতটিকে গ্ৰহণ কৰা দেখিবলৈ পোৱা যায়। কাৰণ তেওঁ যিহেতু অসমীয়া ভাষা সাহিত্যৰ বাটকটীয়া আছিলে, গতিকে ডক্টৰ বাণীকান্ত কাকতিয়ে আগবঢ়াই যোৱা মতটিৰ গ্ৰহণযোগ্যতাৰ ওপৰত ভিত্তি কৰি আমি ক'ব পাৰোঁ যে অসমীয়া ভাষাৰ প্ৰধান উপভাষা হৈছে দুটা, উজনি অসমৰ ভাষা আৰু নামনি অসমৰ ভাষা। তাৰপাছত উজনি নামনি আৰু মধ্য অসমৰ ভাষাক পৃথককৈ পোনপ্ৰথমে কোনে বিভাজন কৰিছিল আৰু ইয়াৰ উত্তৰটো হ'ব গোলোকচন্দ্ৰ গোস্বামীয়ে। কাৰণ মধ্য অসমৰ ভাষা সম্পৰ্কে তেওঁৱেই পোনপ্ৰথমে আলোচনা আগবঢ়াইছিল। এই ষ্টাডি অফ কামৰূপী এ ডাইলেক্ট অফ আছামিজ গ্ৰন্থখনৰ গৱেষণা গ্ৰন্থখন কাৰ ৰচনা আৰু ইয়াৰ উত্তৰটো হৈছে উপেন্দ্ৰনাথ গোস্বামী। এই প্ৰশ্নটো এনেদৰেও আহিব পাৰে যে অসমীয়া ভাষাৰ প্ৰথমখন উপভাষা সম্পৰ্কীয় গৱেষণা গ্ৰন্থ কোনখন, তাৰ উত্তৰটো হ'ব এ ষ্টাডি অফ কামৰূপী এ ডাইলেক্ট অফ আছামিজ আৰু তাৰ ৰচক হৈছে উপেন্দ্ৰনাথ গোস্বামী। নেক্সট কুৱেশ্যন, অসমৰ মান্য ভাষাটো প্ৰধানত কোন অঞ্চলক কেন্দ্ৰ কৰি গঢ় লৈ উঠিছে, তাৰ উত্তৰটো হৈছে শিৱসাগৰ অঞ্চলৰ কথিত ভাষাৰ ওপৰত কেন্দ্ৰ কৰি অসমৰ মান্য ভাষাৰ ৰূপটো গঢ় লৈ উঠিছে। পিছৰটো প্ৰশ্ন, কামৰূপী উপভাষাৰ বিশিষ্ট স্বৰধ্বনি কেইটা, ইয়াৰ উত্তৰ হৈছে সাতটা আৰু মান্য অসমীয়াৰ অ ধ্বনিটো কামৰূপীত পোৱা নাযায়। নেক্সট, কামৰূপী উপভাষাৰ বিশিষ্ট ব্যঞ্জন ধ্বনি কেইটা আৰু তাৰ উত্তৰটো হৈছে একৈশটা। তাৰপাছত কামৰূপী উপভাষাৰ কোনটো স্থানীয় ৰূপৰ ঝটো এটা বিশিষ্ট ধ্বনি। কামৰূপী উপভাষাৰ যিমানবোৰ স্থানীয় ৰূপ আছে, বৰপেটীয়া, নলবৰীয়া বা বকো, ছয়গাঁও, এই আটাইবোৰৰ ভিতৰত পলাশবাৰীত ঝটো হৈছে এটা বিশিষ্ট ধ্বনি। পলাশবাৰী অঞ্চলৰ লোকে ঝ ধ্বনিৰ বিশিষ্ট ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায়। তাৰপাছত মান্য অসমীয়াত কোনটো অক্ষৰত শ্বাসাঘাত পৰে, তাৰ উত্তৰ হৈছে উপধা অক্ষৰত আৰু এই কথাও পোনপ্ৰথমে ডক্টৰ বাণীকান্ত কাকতিদেৱে মন্তব্য কৰিছিল। কামৰূপী উপভাষাত কোনটো অক্ষৰত শ্বাসাঘাত পৰে যদি বুলি সোধে, তেতিয়াহ'লে তাৰ উত্তৰ হ'ব আদি অক্ষৰত। নেক্সট কুৱেশ্যন, অপিনিহিতি কোনটো উপভাষাৰ প্ৰধান লক্ষণ, ইয়াৰ উত্তৰটো হৈছে কামৰূপী উপভাষা আৰু অপিনিহিতিৰ লক্ষণ হৈছে যে একেটা শব্দতে থকা পূৰ্ৱৱৰ্তী ধ্বনিত থকা হ্ৰস্বই বা দীৰ্ঘই বা হ্ৰস্বও বা দীৰ্ঘও পূৰ্ৱৱৰ্তী স্থানলৈ যদি স্থানান্তৰিত হয় তেতিয়াহ'লে তাক বোলা হয় অপিনিহিতি। তাৰপাছত লিংগুইষ্টিক ছাৰ্ভে অৱ ইণ্ডিয়া নামৰ গ্ৰন্থখন কাৰ ৰচনা, এই লিংগুইষ্টিক ছাৰ্ভে অৱ ইণ্ডিয়া নামৰ এখন বিখ্যাত গ্ৰন্থ, তাৰ ৰচক হৈছে আব্ৰাহাম গ্ৰিয়াৰ্চন। তাৰপাছত গোৱালপৰীয়া উপভাষাটোক স্থানীয় লোকে কি নামেৰে বুজায়, তাৰ উত্তৰ হৈছে ৰাজবংশী, ৰংপুৰী, দেশী বা কমটাই ভাষা ইত্যাদি বুলিও গোৱালপৰীয়া উপভাষাটোক স্থানীয় লোকসকলে এইবোৰ নামেৰে তেওঁলোকে উপস্থাপন কৰে। নেক্সট কুৱেশ্যন, ৰাজবংশী শব্দটো প্ৰথমতে পোনপ্ৰথমে কোনে ব্যৱহাৰ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আব্ৰাহাম গ্ৰিয়াৰ্চনে। গোৱালপৰীয়া উপভাষাত বিশিষ্ট স্বৰ আৰু বিশিষ্ট ব্যঞ্জন ধ্বনি কেইটা, আৰু তাৰ উত্তৰটো হৈছে স্বৰধ্বনি হৈছে সাতটা আৰু ব্যঞ্জন ধ্বনি হৈছে ২৯টা। তাৰপাছত কিছুমান গোৱালপৰীয়া উপভাষাৰ কিছুমান স্থানীয় ৰূপ পুনৰবাৰ দিয়া হৈছে আৰু সেইবোৰ হৈছে বাৰহাজাৰী, বাউচিয়া, ঝাৰুৱা, খুলিয়া বা খুলিয়া আদি হৈছে কোনটো উপভাষাৰ স্থানীয় ৰূপ আৰু ইয়াৰ উত্তৰটো হ'ব গোৱালপৰীয়া উপভাষা। তাৰপাছত কোনবোৰ কাৰকৰ বাবে উপভাষাৰ সৃষ্টি হ'ব পাৰে সোধা হৈছে আৰু কোনবোৰ কাৰক বুলি যদি আমি কওঁ তেতিয়াহ'লে ক'ব লাগিব যে ভৌগোলিক কাৰণ, সামাজিক কাৰণ, সাংস্কৃতিক কাৰণ বা ৰাজনৈতিক কাৰণবশতঃ এটা উপভাষাৰ সৃষ্টি হয় আৰু ইয়াৰে আটাইতকৈ বেছিকৈ হয় ভৌগোলিক কাৰণবশতঃ। তাৰপাছত নেক্সট কুৱেশ্যনটো হৈছে যে এটা ভাষাৰ কেইটা উপভাষা থাকিব পাৰে, এটা ভাষাৰ বহুতো উপভাষা থাকিব পাৰে, যেনেদৰে আমাৰ মান্য ভাষা অসমীয়াৰ বহুত সংখ্যক উপভাষা আছে আৰু বিভিন্ন অঞ্চলৰ বিভিন্ন
স্থানীয় রূপ দেখা যায়। সেই রূপসমূহ আকৌ বৰ্তমান সময়ৰ নতুন নতুন ভাষাতাত্ত্বিক পণ্ডিতসকলে সেই স্থানীয়সমূহক লৈ পুনৰ গৱেষণা কৰি আছে আৰু বিশ্লেষণো কৰি দেখুৱাইছে। গতিকে বিভিন্ন ধৰণৰ উপভাষা দেখিবলৈ পোৱা যায়। নামনি অসমৰ প্ৰধান উপভাষাকেইটা কি কি আৰু ইয়াৰ উত্তৰটো হ'ব নামনি অসমৰ প্ৰধান উপভাষাটো হৈছে কামৰূপী আৰু গোৱালপৰীয়া। নেক্সট আমি সুধিছোঁ যে নৃগোষ্ঠীয় ভাষা বুলি ক'লে কোনবোৰ ভাষাক বুজা যায়। নৃগোষ্ঠী বুলি ক'লে আমাৰ জনজাতীয় ভাষা জনজাতীয় জনগোষ্ঠীসমূহক বুজা যায় আৰু তেওঁলোকে ব্যৱহাৰ কৰা যি ভাষা সেয়াই হৈছে নৃগোষ্ঠীয় ভাষা। যেনে ৰাভা, কাৰ্বি, বড়ো, মিচিং, হাজং, তিৱা, দেউৰী ইত্যাদি বিভিন্ন জনজাতীয় ভাষাবোৰ হৈছে নৃগোষ্ঠীয় ভাষা। আৰু নৃগোষ্ঠীয় উপভাষা বুলি ক'লে কোনবোৰ বুলি যদি সোধা যায় তেতিয়াহ'লে ৰাভামিজ, নাগামিজ, হাজংমিজ অৰ্থাৎ এই নৃগোষ্ঠীয় ভাষাৰ লগত অসমীয়া ভাষাৰ মিশ্ৰণ হৈ পেলাই যিটো এটা নতুন ভাষাৰ সৃষ্টি হয় তাক বোলা হয় নৃগোষ্ঠীয় উপভাষা। গতিকে কেতিয়াবা পৰীক্ষাত নৃগোষ্ঠীয় উপভাষা সম্পৰ্কেও অহা দেখিবলৈ পোৱা যায়। আপোনালোকে মনত ৰাখিব যে নৃগোষ্ঠীয় উপভাষা হৈছে ৰাভামিজ, নাগামিজ, হাজংমিজ, মিচিংমিজ ইত্যাদি বিভিন্ন নৃগোষ্ঠীয় ভাষাৰ সৈতে অসমীয়া ভাষাৰ সংমিশ্ৰণ হৈ গঠন হোৱা একোটা ভাষা। গতিকে এইদৰেই মই 20টা উপভাষা সম্পৰ্কীয় প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোক উপকৃত হ'ল আৰু আপোনালোকৰ যদি মনত কিবা প্ৰশ্ন ৰৈ গৈছে তেতিয়াহ'লে আপোনালোকে আমাক কমেণ্ট ছেকশ্যনত জনাব পাৰে। মই যিমান দূৰ সম্ভৱ সেই প্ৰশ্নসমূহৰ উত্তৰ দিবৰ বাবে যত্ন কৰিম আৰু লগতে ভিডিঅ'টো চাই কেনে পালে সেই সম্পৰ্কে আপোনালোকে মন্তব্য কৰিবলৈ নাপাহৰিব। ধন্যবাদ।